নমস্কাৰ আজি আমি ভিডিঅ'টো আলোচনা কৰিব লৈছোঁ বিভিন্ন কম্পিটিটিভ এক্সামত আহি থকা গণিতৰ চিলেবাছত সাধাৰণতে দিয়া ৰেচিঅ' এণ্ড প্ৰপৰচন মানে যিটো আমি অসমীয়াত অনুপাত আৰু সমানুপাত বুলি কওঁ সেই টপিকটোৰ ওপৰত আমি প্ৰথমতে জানি লওঁ অনুপাত মানেনো কি অনুপাত মানেনো কি আমি যেতিয়া দুটা সংখ্যাক যিকোনো দুটা সংখ্যাক আমি কি কৰিম হৰণ পদ্ধতিযোৰা হৰণ পদ্ধতিৰে আমি যেতিয়া তুলনা কৰিবলৈ চাম তেতিয়া আমি সেই তাকে সাধাৰণতে অনুপাত বুলি কওঁ মানে কি কৈছোঁ ধৰি লওক আমি কোনোবা এটা ক্লাছত বোলে ল'ৰা আছে বোলে এটা ক্লাছ আছে ক্লাছ ছিক্স কোনোবা এখন স্কুলত বোলে ক্লাছ ছিক্সত কিমান বোলে ল'ৰা আছে কিমান দহজন আৰু বোলে ছোৱালী আছে বিছজনী আমি এইটো এনে ধৰি লৈছোঁ বোলে এটা ক্লাছ ছিক্সৰ ক্লাছ ছিক্সৰ ক্লাছত কি আছে ল'ৰা আছে দহজন ছোৱালী কিমান আছে বিছজনী আছে এতিয়া ইয়াৰ ক্ষেত্ৰত আমাক যেনিবা কি ক'বলৈ দিলে ইয়াক আমাৰ অনুপাতত প্ৰকাশ কৰিবলৈ দিলে যে ল'ৰাৰ সংখ্যা আৰু ছোৱালীৰ সংখ্যা অনুপাতত লিখা তেতিয়া আমি কি কৰিম যে ল'ৰা আৰু ছোৱালীৰ অনুপাত এনেকৈ যেতিয়া লিখিম আমি অনুপাতৰ চিনটো কেনেকৈ দিওঁ এনেকৈ যিটো আমি ইছ টু বুলি পঢ়োঁ বোলে এই এইটো ল'ৰা আমি যদি এইটো কিবা এ বি বা বি বুলি ধৰোঁ তেতিয়া এ ইছ টু বি তেনেকৈ ধৰিম এতিয়া ল'ৰা আৰু ছোৱালীৰ অনুপাত কি হ'ল ল'ৰাটো যেতিয়া বাওঁফাল লিখিছোঁ যিটো বাওঁফাল লিখি তাৰ মানটো ওপৰ লিখিম মানে ল'ৰা দহজন আছিলে মই ওপৰত কি লিখিম দহটো লিখিম আৰু ছোৱালীটো সোঁফাল লিখিছোঁ যে অনুপাতৰ ছাইনটো তাক মোক লিখিম তলত বোলে বিছ আমি এনেকৈ হৰণ পদ্ধতিৰে যেতিয়া বা হৰণৰ জৰিয়তে যেতিয়া আমি তাক কি কৰিব চাম বস্তুটো তুলনা কৰিব চাম মানে ল'ৰানো ছোৱালীৰ অনুপাতত কিমান আছে বা ছোৱালীৰ ল'ৰাৰ অনুপাতে ছোৱালী কিমান আছে তেতিয়া আমি যদি চাওঁ শূন্য শূন্যটো কাটিয়ে দিব পাৰোঁ বা দহে বিছৰ শৰণ গ'লে আমি কি পাম তলত দুই এটা পাম আৰু দহে দহক কিমান বাজাব এবাৰ এইটো যে পালোঁ ওৱান বাই টু এইটোকে আমি লিখিব পাৰোঁ ওৱান ইজ টু টু এইটো হৈছে অনুপাত আমি অনুপাত উলিয়াব পাৰিম এনেকৈ আমি খালী কি কৰিবলৈ প্ৰথম লঘিষ্ঠ লাগিলে টেন বাই টুৱেণ্টি বা আমি ডাইৰেক্ট আমি অনুপাত বোলে টেন ইজটো বোলে টুৱেণ্টি তেনেকৈ নিখে কি কৰিম তাক লঘিষ্টৰ কাৰণে নিব লাগিব টেন আৰু টুৱেণ্টি লঘি ষ্টাৰ কিমান ওৱান বাই টু আৰু সৰু কৰিব নোৱাৰোঁ ওৱান বাই টুৰ গতিকে ওৱান বাই টু অনুপাত মানে কিমান ওৱান ইজ টু টু এতিয়া আমি তাৰপৰা কি বুজোঁ যে ল'ৰা আছিলে এইটো ছোৱালী আছিলে এইটো মানে ল'ৰাৰ অনুপাতত ছোৱালী কি আছে দুগুণ আছে ল'ৰাৰ অনুপাতে ছোৱালীৰ কিমান আছে দুগুণ আছে ক্লাছটো গতিকে আমি তেনেকৈ তাৰ সহায়ত কি কৰিব পাৰোঁ দুটা বস্তু আমি তুলনা কৰিব পাৰোঁ তাৰপৰা আমি অন্য অন্য এটা যদি উদাহৰণ লওঁ বোলে এটা কলমৰ দাম দিয়া আছে এটা কলমৰ দাম কেইটকা বিছ টকা দিয়া আছে বোলে এখন বহীৰ দাম দিয়া আছে দহ টকা ঠিক আছে বা মই ধৰিলোঁ পোন্ধৰ টকা এ এটা কলমৰ দাম কিমান বিছ টকা এখন বহীৰ দাম কিমান পোন্ধৰ টকা তেতিয়া তাৰ যদি অনুপাত ল'ব লাগিব আমি কেনেকৈ উলিয়াম বোলে বহীৰ আৰু কলমৰ যেনিবা আমাক অনুপাত ল'ব লাগে বহীৰ সাপেক্ষে তেতিয়া আমি বহীৰ দাম অনুপাত কাৰ কলমৰ দাম যদি অনুপাত হিচাপে উলিয়াওঁ তেতিয়া কি লিখিম এই বহীটো মই ওপৰৰ লিখিম কাৰণ বহীটো বাওঁ চাইডে লিখিছোঁ তেতিয়া পোন্ধৰ আৰু কলমৰ দামটো যদি লিখোঁ কি হ'ব টুৱেণ্টি এইটো যদি আমি লঘিষ্ঠ আকাৰলৈ নিওঁ তেতিয়া কি হ'ব পাছেৰে ডিভাইড হৰণ কৰিব পাৰিম দুইটাকে পাঁচ তিনিগুণ পোন্ধৰ পাঁচ ছয়গুণ বিছ গতিকে হ'ব থ্ৰী বাই ফ'ৰ ইয়াৰ অনুপাতটো হ'ব কিমান বহী আৰু কলমৰ দাম যদি তুলনা কৰোঁ বহী সাপেক্ষে কলমৰ তেতিয়া কি হ'ব থ্ৰী ইজ টু ফ'ৰ আমি তেনেকৈ কি কৰিব পাৰিম অনুপাতবোৰ চাব পাৰিম এতিয়া আমি অনুপাতৰ এইখিনি এটা কথা জানি থৈ যাওঁ দুটা সংখ্যাৰ অনুপাত মই ধৰি লওক এ আৰু বি যদি মোক অনুপাত বুলি কয় কি ক'লোঁ এ আৰু বি ৰ অনুপাত বুলি যদি কয় তেতিয়া কি হ'ব আমি এ আৰু বি ৰ অনুপাত লিখিলে কেনেকৈ লিখিম বোলে এ বাই বি ইটো বা এনেকৈ লিখিব অনুপাতৰ লিখিলে এ ইজ টু বি আমি পঢ়োঁতে কেনেকৈ পঢ়োঁ ইজ টু এ ইজ টু বি এতিয়া এই যিটো এ টো যে আগত যে পাইছোঁ তাক আমি বওঁ পূৰ্বৰ পদ পূৰ্ব পদ বা পূৰ্ব পদ আৰু এই যিটো আছে এইটোক আমি পঢ়িম উত্তৰ পদ বুলি কওঁ এইটো কি বুলি কওঁ পূৰ্ব পদ আৰু এইটোক কি বুলি কয় উত্তৰ পদ বুলি কয় প্ৰথম যিটো কৰা হয় সেইটো পূৰ্ব পথ আৰু পিছত কৰাটো উত্তৰ পদ এতিয়া আমি যেতিয়া দুটা বস্তু অনুপাত লৈ তাত এটা কথাৰ ওপৰত খালী সদায় গুৰুত্ব দিব লাগিব যে দুটা বস্তু অনুপাত ল'বলৈ যাওঁতে সেই বস্তুটো যোৱা যিটো একক সদায় একে থাকিব লাগিব একক কি হ'ব লাগিব একক একেই থাকিব লাগিব মানে কি কৈছোঁ ধৰি ললোঁ মোক যেনিবা ক'লে বোলে এক কুইণ্টল চাউল কি ক'লোঁ এক কুইণ্টল চাউল আৰু ভালকৈ মন গৈ যাব কি কৈছোঁ এক কুইণ্টল চাউল আৰু বোলে পয়সত্তৰ কেজি পয়সত্তৰ কেজি চাউলৰ অনুপাত আমাক যেনিবা উলিয়াবলৈ ক'লে কি বুলি ক'লে এক কুইণ্টল চাউল আৰু পয়সত্তৰ কেজি চাউলৰ অনুপাত এতিয়া এটা আছে কুইণ্টলত এটা আছে কিহত কেজিত কিলোগ্ৰাম এতিয়া কিলোগ্ৰাম আৰু কুইণ্টল দুটা বেলেগ বেলেগ একক গতিকে আমি ইয়াৰ পৰা যদি মই যি বোলে এক আৰু পয়সত্তৰ বোলে অনুপাত ল'লোঁ ওৱান বাই ছেভেণ্টি ফাইভ ওৱান ইজ টু ছেভেণ্টি ফাইভ ভুল হৈ যাব কিয় ফুল হৈ যাব কাৰণ একক দুটা বেলেগ বেলেগ আছে গতিকে আমি কি কৰিব লাগিব হয় প্ৰথম কুইণ্টলটোক কেজিলৈ লৈ যাব লাগিব নহ'লে কেজিটো কি কৰিব লাগিব কুইণ্টললৈ লৈ যাব লাগিব যিকোনো এটা আমি সলনি কৰি ল'ব লাগিব দুটা মিলাই ল'ব লাগিব এতিয়া আমি এক কুইণ্টলত প্ৰথম জানিব লাগিব এক কুইণ্টলতনো কিমান কেজি থাকে আমি জানো এশ কেজি কিমান এক কুইণ্টল গতিকে আমি এশ কেজিবোৰ লিখিম এক কুইণ্টল সমান কিমান এক কুইণ্টল মানে কিমান এশ কেজি এতিয়া এইটো কেজি আৰু এই ছেভেণ্টি ফাইভ কে জি দুইটা কেজি কেজি মিলি যাব গতিকে আমি অনুপাত যেতিয়া লিখিম তেতিয়া লিখিম এশ কেজি আৰু পঁয়সত্তৰ কেজি আছে মানে এশ কেজি বুলি কাক বুজালোঁ এক কুইণ্টলটোক বুজালোঁ আমি কি ক'লোঁ একক দুটাই কি ক'লোঁ ইয়াত কেজি ইয়াতো কেজি গতিকে এতিয়া আমি অনুপাত লিখিব পাৰোঁ এশ কেজি আৰু পয়সত্তৰ কেজি অনুপাত কি হ'ব আমি লিখিম এশটো লিখিম ওপৰত পঁয়সত্তৰটো লিখিম তলত যিটো প্ৰথম কওঁ তাক ওপৰত আৰু যিটো পিছত কওঁ তাক তলত লিখিম এনেকৈ এতিয়া এইটো যদি চাওঁ কি হ'ব আৰু আমি দুইটাকৈ বাৰ যোৱাৰ সংখ্যা বিচাৰিব লাগিব এশক পাছে বাৰ যায় পয়সত্তৰকো পাছেৰে বাৰ যায় গতিকে পাঁচ বিছ এশ পাঁচ পোন্ধৰ পয়সত্তৰ আকৌ বাৰ যাব পাঁচ চাৰি গুণ বিছ পাঁচ তিনি গুণ পোন্ধৰ গতিকে ফ'ৰ বাই থ্ৰী হ'ল ফ'ৰ বাই থ্ৰী ইয়াক আৰু বিভাজ্য নহয় চাৰিকো আমি কোনো সংখ্যা কাটিব নোৱাৰোঁ পাৰোঁ দুইৰে কাটিব পাৰোঁ কিন্তু তিনিটোক দুইৰে এবাৰ নাযাব গতিকে ইয়াক আৰু আমি ইয়াৰ যদি সাধাৰণ উৎপাদক চাউল নাপাওঁ গতিকে এনেকৈ ৰাখিব লাগিব ইয়াৰ কাৰণে অনুবাদ হ'ব কিমান ফ'ৰ ইজ টু থ্ৰী মানে এক কুইণ্টেল চাউল আৰু পঁয়সত্তৰ কেজি চাউলৰ অনুবাদ হ'ব ফ'ৰ ইচ টু থ্ৰী আমি তেনেকৈ এককবোৰ একেই কৰিব লাগিব নেক্সট আমি কেইটামান কুৱেশ্যন লৈছোঁ এনেকুৱা কুৱেশ্যন আমাক দিব পাৰে যে দুই মিটাৰ আৰু এশ পঞ্চাছ চেণ্টিমিটাৰ অনুপাত হ'ব বুলি তলত কেইটামান অপশ্যন দিয়া থাকিব অপশ্যনকেইটাৰ পৰা আমি এটা বাচিব লাগে তাৰপৰা দিব পাৰে এক ঘণ্টা আৰু বিছ মিনিটৰ অনুপাত বুলি কেইটামান চাৰিটা অপশ্যন দিয়া থাকিব তাত এটা শুদ্ধ উত্তৰ থাকিব বাকী তিনিটা ভুল থাকিব কোনটো শুদ্ধ আমি বাচিব লাগিব ঠিক একেদৰে পাঁচ টকা আৰু পয়সত্তৰ পইচাৰ অনুপাত বুলি তেনেকৈ অনুপাত কেইটামান দি দিব কোনটো শুদ্ধ আমি বাচিবলৈ দিব এনেকৈ যদি দিয়ে আমি তেতিয়া কি কৰিব লাগিব প্ৰথম চাব লাগিব একক একে হৈ আছে নে নাই গতিকে আমি ইয়াত চাইছোঁ এটা দুই মিটাৰত আছে এটা চেণ্টিমিটাৰ আছে গতিকে দুইটা অনুপাত বেলেগ বেলেগ গতিকে আমি কি কৰিব লাগিব এককটো প্রথম একই লাগিব প্রথম দুই মিটাৰ মানে কিমান আমি জানো যে এটাক চেণ্টিমিটাৰ আছে মিটাৰ আছে গোটেই মিটাৰটোক আমি চেণ্টিমিটাৰ নিবলৈ বেছি সুবিধা হ'ব এতিয়া এক মিটাৰত কিমান থাকে এশ চেণ্টিমিটাৰ থাকে গতিকে আমি তাৰ পৰা জানিব লাগিব যে দুই মিটাৰত কিমান এক মিটাৰ যদি এশ চেণ্টিমিটাৰ থাকে দুই মিটাৰ মানে কিমান দুশ চেণ্টিমিটাৰ এইটো তেতিয়া চেণ্টিমিটাৰলৈ গৈ যাব এইটো চেণ্টিমিটাৰ ঘি যাব গতিকে আমি লিখিব পাৰিম এইটো দুই নম্বৰত দেখাইছোঁ এইটো আগত এক নম্বৰলৈ এটা লিখাই গৈছিলোঁ এতিয়া আমি লিখিম দুশ চেণ্টিমিটাৰ দুই মিটাৰ মানে কিমান দুশ চেণ্টিমিটাৰ আৰু এইটো কিমান আছে এশ পঞ্চাছ চেণ্টিমিটাৰৰ অনুপাত আমি কেনেকৈ লিখিম যে দুশটো ওপৰত লিখিলোঁ ওৱান ফিফটিটো তলত লিখিলোঁ জিৰ' জিৰ' কেঞ্চেল গ'ল টুৱেণ্টি আৰু ফিফটিন থাকিলে পাঁচ চাৰিগুণ বিছ পাঁচ তিনিগুণ পোন্ধৰ গতিকে এইটো কিমান হ'ব ফ'ৰ বাই থ্ৰী অনুপাতো হ'ব ফ'ৰ ইজ টু থ্ৰী গতিকে আমি তেনেকৈ কৰিব লাগিব বুজি পাইছোনে এনেকৈ আমি একক একেকৈ কৰিব লাগিব তাৰপৰা এইটো হৈ গ'ল দুই নম্বৰটো তিনি নম্বৰটো আমাক দিয়া আছে কি এক ঘণ্টা আৰু বিছ মিনিটৰ অনুপাত গতিকে এক ঘণ্টা আৰু বিছ মিনিটৰ অনুপাত বুলি ক'লে ইয়াত এটা আছে ঘণ্টা এটা আছে মিনিট গতিকে কি কৰিব লাগিব এক ঘণ্টাটো প্ৰথম মই মিনিটলৈ যাব লাগিব এক ঘণ্টা মানে কিমান ষাঠি মিনিট গতিকে এক ঘণ্টা মানে কিমান ষাঠি মিনিট হ'লে আমি ষাঠি মিনিট আৰু বিছ মিনিটৰ অনুপাত ল'ব পাৰিম এক ঘণ্টা তাৰ জেগাত মই লিখিম ষাঠি মিনিট আৰু কিমান আছে বিছ মিনিট গতিকে বিছ মিনিটৰ অনুপাত সমান কি বুলি লিখিম ষাঠিটো প্ৰথম লিখিছোঁ তাক ওপৰত লিখিম ছিক্সটি ডিভাইডেড বাই টুৱেণ্টি এনেকৈ লিখিলোঁ জিৰ' জিৰ' কেঞ্চেল গ'ল দুইৰে দুইক যাব এবাৰ দুইৰে ছয়ক যাব তিনিবাৰ গতিকে থ্ৰী বাই ওৱান অনুপাত হ'লে হ'ব থ্ৰী ইজ টু ওৱান এনেকৈ আমি অনুপাতবোৰ বাচিব লাগিব নেক্সট দিয়া আছে পাঁচ টকা আৰু পঁয়সত্তৰ পইচাৰ অনুপাত এইটো আমি কি কৰিম পাঁচ টকা আৰু পঁয়সত্তৰ পইচা এটা আছে টকাত এটা আছে পইচাত গতিকে আমি প্ৰথম যিটো টকা আছে টকাটোক পইচা লৈ যাব পাৰোঁ এটকা মানে কিমান এশ পইচা গতিকে আমি এনেকৈ পইচালৈ নি ল'ব লাগিব গতিকে পাঁচ টকা এটকা মানে যদি এশ পইচা হয় পাঁচ টকা মানে কিমান হ'ব পাঁচ টকা মানে হ'ব পাঁচ পুৰণ এশ অকণমান পাঁচশ পইচা গতিকে আমি এই যে পাঁচ টকা মানে পাঁচশ পইচা পালোঁ যে পঁয়সত্তৰ পইচা পাইছোঁ তাৰপৰা এতিয়া আমি অনুপাত ল'ব পাৰিম বাৰু পইচা পইচা মিলি গ'ল গতিকে আমি লিখিম পাঁচশ পইচা আৰু পসত্তৰ পইচাৰ অনুপাত হ'ব কি বুলি লিখিম পাঁচশটোৰ ওপৰত লিখিম তলত লিখিম পয়সত্তৰ আমি চাম বাৰ যায় নেকি পাঁচহেটো যাবই পাঁচ এশ গুণ পাঁচশ পাঁচ পোন্ধৰং পুখুৰটোৰ আকৌ পাছে কাটি আমি পাঁচ তিনিগুণ পোন্ধৰ পাঁচ বিছ এশ আৰু কাটিব নোৱাৰিম কাৰণ তিনিটো আমি সৰু কৰিব আৰু নোৱাৰিম গতিকে ওপৰত হ'ব টুৱেণ্টি তলত হ'ব থ্ৰী মানে টুৱেণ্টি ইজ টু থ্ৰী এইফালে ওপৰত থকাটো বাওঁফালে লিখিম তলত থকাটো সোঁফাল লিখিম গতিকে টুৱেণ্টি ইজ টু থ্ৰীটো হ'ব ইহঁতৰ অনুপাত গতিকে আমি এনেধৰণে যদি আমাক অনুপাত ল'ব লাগে এনেধৰণে আমি কি কৰিব লাগিব উলিয়াব লাগিব গতিকে এইবোৰ ফালে আমি জানিব লাগিব এক মিটাৰত কিমান এক ঘণ্টাত কিমান এক টকাত কিমান এক কিলোমিটাৰত কিমান এশ মি এহেজাৰ মিটাৰ সেইবোৰ জানিব লাগিব তেনেকৈ আমি তাৰ পৰা এইখিনি অনুপাতখিনি উলিয়াব পাৰিম একেই কৰি লৈ পেলাই এককটো একেই কৰি আমি অনুপাত উলিয়াব পাৰিম নেক্সট আমি আৰু দুটা কুৱেশ্যন লৈছোঁ কেতিয়াবা আমাক এনেকৈ দি দিব পাৰে যে ওৱান টুৱেণ্টি বাই থ্ৰী ছিক্সটি সমান হ'ব কাৰ সৈতে ইফালৰটো সৈতে আমি কি কৰিব লাগে মিলাই লিখিব লাগে মানে ইফালে কিমান হ'ব পাৰে এতিয়া আমি যদি এইটো যদি চাওঁ প্ৰথমে কি কৰিম থ্ৰী ছিক্সটি আছে থ্ৰী ছিক্সটিক আমি কিমান পাইছে ছিক্সটি চেভে পাইছে মানে আমি চাব লাগিব যে থ্ৰী ছিক্সটি ফাইভ যদি ছিক্সটিটো পাইছে কেনেকৈ পাইছে আমি যদি চাওঁ থ্ৰী ছিক্সটিক কিহেৰে থ্ৰী ছিক্সটিক যদি ছয়ৰে ডিভাইড কৰে ছয় ছয় গুণ ছয় ত্ৰিছ এইফালে ওপৰলৈ শূন্যটো গৈ যাব মানে কিমান ছিক্সটি গতিকে ছয়ৰে হৰণ কৰি পাইছে গতিকে আমি এই ওৱান টুৱেণ্টি গৈ ইয়াক যিহেতু ছয়ৰে হৰণ কৰি পাইছে আমি ওপৰত কৰি দিম ছয়ৰে হৰণ কৰি দিম তেতিয়া ছয়ৰে এশ পিছত কিমান বিছ হ'ব গতিকে এই খান্দি সেইটো হ'ব কিমান বিছ আমি তেনেকৈ চাম আৰু ইয়াৰ পৰা আমি সমান ইয়াৰ পৰৱৰ্তী সময়ত সমানুপাত পঢ়িম তাতো আমি কেনেকৈ উলিয়াই চাম ভালদৰে তাৰপিছত এনেকুৱা কুৱেশ্যন কিছুমান দিয়ে যে এইচ টু বিজটো থ্ৰী ইজ টু ছেভেন বি ই টু চি যোগেলু ফ'ৰ্টিন ইজ টু ফাইভ হ'লে এ ইজ টু বি ই টু চিৰ মানটো হ'ব ছিক্স ইজ টু ফ'ৰটিন ইজ টু ফাইভ নে ছিক্স ইজ টু চেভেন ইজ টু ফাইভ এনেকৈ আমাক চাৰিটা অপশ্যন দি দিব তাৰ পৰা কোনটো শুদ্ধ হ'ব আমি ক'ব লাগে এতিয়া ইয়াৰ পৰা যেতিয়া চাওঁ প্ৰথম চাব লাগিব এ ইজ টু বি ই যোগেলু দিছে থ্ৰী ইজ টু চেভেন ইয়াত কি দিছে এ ভেলু থ্ৰী বি ভেলু চেভেন আমি যদি তেনেকৈ চাওঁ ইয়াত আকৌ কিমান বি ভেলু ফ'ৰ্টিন চি ভেলু কিমান ফাইভ গতিকে ইয়াত যদি চাওঁ বি ভেলুটো ইয়াত আছে ছেভেন ইয়াত আছে ফ'ৰ্টিন গতিকে এই ছেভেন আৰু ফ'ৰ্টিন দুইটা আমি প্ৰথম সমান কৰিব চাম ইয়াত ছেভেন আছে ইয়াত ফ'ৰটিন আছে ফ'ৰ্টিনটোকতো মই কমাই ছেভেন কৰিব নোৱাৰিম ছেভেনটোক বঢ়াই পেলাই ফ'ৰটিন কৰিব লাগিব গতিকে ছেভেনৰ লগত কি ইনটো কৰিলে ফ'ৰটিন পাম টু এটা ইন্টু কৰিলে গতিকে ইয়াত মই টু এটা ইন্টু কৰি দিম আৰু ইয়াত টু ইনটো কৰিলে ইয়াতো কি কৰিব লাগিব টু এটা ইণ্টু কৰি ল'ব কাৰণ তেতিয়াহে সিহঁতৰ অনুপাতটো মিলি থাকিব থ্ৰী ইজটো ছেভেন যিটো আছিলে তেতিয়া কি হ'ব ইয়াক যেতিয়া টুৰে ইণ্টু কৰিম তেতিয়া কি হ'ব দুই তিনিগুণ ছয় আৰু ইয়াত যেতিয়া দুই সাত গুণ চৈধ্য তেতিয়াহে আকৌ এই দুটা কটা কটি গ'লে কিমান সিহঁতৰ অনুপাতটো থ্ৰী ইচ টু ছেভেন মিলি থাকিব এতিয়া এইটো হৈ গ'ল ছিক্স ইচ টু ফ'ৰ আৰু এতিয়া ইয়াত ফ'ৰটিন ইচ টু ফাইভ মানে কি বুজিলোঁ যে এইচ টু বি যেতিয়া পালোঁ এইচ টু বি আছিলে কিমান থ্ৰী ইচ টু চেভেন মই দুইফালে ইন টু টু ইন টু টু যদি কৰি দিওঁ তেতিয়া কিমান পাম ছিক্স ইচ টু চেভেন পালোঁ ছৰি ফৰটিন পাম দুই সাত গুণ চৈধ্য মই কি ক'লোঁ এই বি টু ফ'ৰটিন কৰি ল'লোঁ কেলে ইয়াত বি ই টু চি বুলি কিমান আছে ফ'ৰ্টিন ইজ টু ফাইভ আছে গতিকে ইয়াত বি ভেলোঁ ফ'ৰ্টিন থোৱাৰ কাৰণে ইয়াতো বি টো কি কৰি ল'লোঁ ফ'ৰ্টিন কৰি ল'লোঁ আৰু ইয়াক খালি মই থ্ৰী বুলিয়ে ৰাখি দিব নোৱাৰোঁ কিয় ৰাখি দিব নোৱাৰোঁ থ্ৰী বুলি ৰাখিলে কি হ'ব অনুপাতটো নিমিলিব এতিয়া থ্ৰী আৰু ফ'ৰটিন থ্ৰী ইজ টু ফ'ৰ্টিন হৈ যাব ইয়াৰ অনুপাতটো মিলি নাথাকিব সমান কৰিব লাগিব সেইকাৰণে দুইফালে দুই ফোন কৰিছিলোঁ তাৰপৰা ছিক্স ইজ টু ফ'ৰ্টিন আহিলে এতিয়া আমি যদি চাওঁ ইয়াত ফ'ৰটিন বি আৰু বি ভেলু মিলি গ'ল বি মানে ইয়াতো ফ'ৰ্টিন তাতো বি মানে ফ'ৰ্টিন তেতিয়া আমি এ ইচ টু বি ই টু চি উলিয়াব গৈছিলে এইটো উলিয়াব পৰা হ'লোঁ এ মানে কিমান ছিক্স বি বি মানে ইয়াৰ টু ফ'ৰ্টিন ইয়াৰ টু ফ'ৰ্টিন গতিকে বি ভেলো আমি কি লিখিব পাৰিম ফ'ৰ্টিন লিখিব পাৰিম ইজ টু চিচ ই মানে ফাইভ গতিকে ছিক্স ইচ টু ফ'ৰ্টিন ইজ টু ফাইভটো হ'ব এনচৰ আমি এনেকৈ কৰিব লাগিব তাৰপিছত আমি অনুপাতৰ আৰু এটা অংক লৈছোঁ যে ছিক্স ফ'ৰ্টি টকাক মানে ছশ চল্লিছ টকাক এ আৰু বি দুটা মানুহ আছে এ আৰু বিৰ মাজত ফাইভ ইজ টু থ্ৰী অনুপাতত ভগাই দিব লাগে যদি ভগাই দিয়ে ফাইভ ইজ টু থ্ৰী অনুপাতত তেতিয়া বি এ পোৱা টকাৰ পৰিমাণ বি এ কেইটকা পাব মানে ছশ চল্লিছ টকাক যদি ফাইভ ইজ টু থ্ৰী অনুপাতত ভাগ কৰি দিয়ে তেতিয়াহ'লে বি এ কেইটকা পাব আমাক সুধিছে এনেকুৱা অংশবোৰ আমি কেনেকৈ কৰিম প্ৰথম যিটো অনুপাত আছে প্ৰথম অনুপাত দুটা যোগ কৰি দিম কি আছে ফাইভ ইছ টু থ্ৰী আছে তাৰপৰা আমি ফাইভ প্লাছ থ্ৰী যদি চাওঁ কিমান পাম এইট পাম গতিকে এইটো কাৰ এৰ অংশ আৰু থ্ৰীটো কোনে পোৱা অংশ বি ৰ অংশ গতিকে এ পাইছে ফাইভ অংশ বি এ পাইছে থ্ৰী অংশ গতিকে দুইটা যোগ কৰি পালোঁ আঠ অংশ ট'টেল আঠ অংশ আছে গতিকে ছশ চল্লিছ টকাৰ মানে কেনেকৈ উলিয়াম বি এ পোৱা অংশটো মুঠ আঠ অংশ আছে আঠ অংশৰ তিনি অংশ বি এ পাইছে গতিকে আমি কি লিখিম থ্ৰী টু ওপৰত লিখিম এইট টু তলত লিখিম এই যোগ কৰি যদি পাইছোঁ এইট টো তলত আৰু থ্ৰী টু যে আছে থ্ৰী টু বি এ পোৱা টকাটো এইটো গতিকে থ্ৰী লিখিছোঁ যদি এ পোৱা সুধিলে তেতিয়া মই ইয়াত ফাইভ লিখিলোঁহেঁতেন আৰু ছশ চল্লিছ টকাৰ পৰাই সেইটো পাইছে গতিকে ছশ চল্লিছটো ইয়াৰ লগত কি কৰিম পূৰণ কৰিম আঠে যদি কাটো আঠ আঠ গুণ চৌষষ্ঠি আৰু লগত শূন্য আছে এইটো শূন্য আহিলে গতিকে থ্ৰী ইন টু এইটি মানে কিমান হ'ব দুশ চল্লিছ টকা গতিকে বি এ পোৱাটো হ'ব কিমান দুশ চল্লিছ টকা আমি এনেকৈ কৰিব লাগিব এ পোৱা হ'লে কি কৰিলোহেঁতেন ইয়াত পাঁচ দি পেলাই ক'লেহেঁতেন তেতিয়া পাঁচ সাত গুণ চল্লিছ চাৰিশ টকা হ'লহেঁতেন গতিকে আমি তেনেকৈ এনেকুৱা অংকবোৰ কৰিব লাগিব এতিয়া আমি আহিছোঁ সমানুপাতলৈ সমানুপাতত কি হয় আমি কোনোবা এটা অনুপাতৰ যদি সমানুপাত সোধে তেতিয়া আমি কি কৰোঁ সেই সংখ্যাটোৰ লগত কোনোবা এটা সংখ্যা দুয়োফালে ল'ব আৰু হৰ দুইফালে পূৰণ কৰি পেলাই আমি তাৰ পৰা কি সমানুপাত ল'ব পাৰোঁ কেতিয়াবা হৰণ কৰি কৰি ল'ব পাৰোঁ সমানুপাত উলিয়াব পাৰোঁ আমি আগত যিটো পাৰ্চেণ্টেজৰ যিটো অংশ পঢ়িছিলোঁ পাৰ্চেণ্টেজৰ অংশত আমি পঢ়োঁতে এইখিনি শিকিছিলোঁ যে সমানুপাত কেনেকৈ উলিয়াই মই তথাপিতো দেখাই থৈ গৈছোঁ যদি টু বাই থ্ৰী যদি আমাক যদি সমানুপাত সোধে তেতিয়া মই কি কৰিম ইয়াত টু বাই থ্ৰী লিখি দুয়োফালে যিকোনো এটা সংখ্যা তলেৰ পৰা দুইফালে একেটা সংখ্যাকে পূৰণ কৰি দিম তেতিয়া কিমান পাম দুই চাৰিগুণ আঠ তিনি চাৰিগুণ বাৰ মানে টু বাই থ্ৰী সমান উৎপাদ হৈছে এইট বাই টুৱেলভ ইয়াত মই ফাইভ ইণ্টু কৰিব পাৰোঁ ছিক্স ইনটো কৰিব পাৰোঁ যি মন যায় খালি দুইফালে কি হ'ব একেটা সংখ্যা আমি কি কৰিব লাগিব পূৰ্ণ কৰিব লাগিব কেতিয়াবা কেতিয়াবা হৰণ কৰিব পাৰোঁ কেনেকুৱা ক্ষেত্ৰত পাৰোঁ বোলে টেন বাই টুৱেণ্টি সুধিলে যাতে আমি কি দিছোঁ দুইটাইকে দহ বাৰ যায় দহ এগু দহ দহগুণ বিছ গতিকে টেন বাই টুৱেণ্টিৰ সমান সমান ভগ্নাংশ বা সমতুল ভগ্নাংশ হ'ব কিমান ওৱান বাই টু মানে এইটো সমান উৎপাত বুলি ক'ব পাৰোঁ ভগ্নাংশৰ ফলত আচলতে সমান কি ক'ম সমতুল ভগ্নাংশ বুলি ক'ব পাৰোঁ গতিকে সেইটো হৈছে আমাৰ সমানুপাত আমি এনেকৈ সমানুপাত চাব পাৰোঁ এতিয়া ইয়াত যেতিয়া সমানুপাতৰ কথা আহে যদি আমি কোনোবা দুটা সমানুপাত যেনিবা লৈ ল'লোঁ বোলে এ বাই বি এটা যেনিবা অনুপাত আছে বা এনেকৈ ধৰি লওঁ এ বাই বিটো আমি কেনেকৈ ধৰিব পাৰোঁ এই ইচ টু বি ই যেনিবা সমানুপাত বুলি ক'লে কাৰ লগত চি ইচ টু ডিৰ লগত তেতিয়া আমাৰ কি হয় এইটোকে আমি লিখিলে কেনেকৈ ধৰিব পাৰোঁ এ বাই বি ইযোৰ খেলটো চি বাই ডি বুলি লিখিব পাৰোঁ তেতিয়া আমাৰ কি হয় এই এ আৰু ডিৰ যিটো পূৰণ ফল সেই বি আৰু চিৰ পূৰণ ফলৰ সৈতে কি হয় সমান হয় এইটো আমাক কিহৰ ক্ষেত্ৰত লাগে আমাক ধৰি লওক কিবা এটা সংখ্যাৰ অনুপাত দিলে টু ইজ টু থ্ৰী বুলি দিলে তাৰ পৰা ইয়াত এনেকৈ আমাক এছ কাৰ সৈতে টু ইজ টু থ্ৰী এছ বোলে ইয়াত বক্স এটা দি দিলে ইচ টু বোলে কিমান ফিফটিন তেনেকৈ দিলে খালী বক্সটো বোলে পূৰাব লাগে তেতিয়া আমি কি কৰিব পাৰোঁ কেনেকৈ ক'ব পাৰোঁ তেতিয়া আমি কি লিখিম এই যিটো টু বাই থ্ৰী আছে টু বাই থ্ৰীটো লিখিম ইজুকিয়েলটো দি পেলাই ইয়াত খালী বক্সটো দি পেলাই এইফালে কিমান লিখিম ফিফটিন এতিয়া এইটো যেনিবা মই ধৰিলোঁ এক্স বুলি তেতিয়া কি হ'ব থ্ৰী ইন্টু এক্স থ্ৰী এক্স ইজিকালো টু ইনটু ফিফটিন কিমান হ'ব থাৰ্টি গতিকে এক্স এজিকালো যদি থ্ৰীয়ে যদি থাৰ্টিক ডিভাইড কৰি দিওঁ তেতিয়া কিমান পাম টেন মানে এইখিনিত কিমান বহিব টেন বহিব আমি তেনেকৈ এই কিপৰা ফৰ্মুলাটোৰ পৰা আমি এইটো কৰিব পাৰিম বা এনেকৈ কেতিয়াবা চাব পাৰোঁ বোলে এইখিনি মই এক্স নধৰিলোঁ এক্স নধৰাকৈ চাই পেলাই কৰিলে কেনেকৈ কৰিম তেতিয়া এইখিনি কি আছে খালী বক্স প্ৰথম চাম তিনিৰ লগত কি পূৰণ হৈ পেলাই পোন্ধৰ হৈছে প্ৰথম জানো তিনিৰ লগত পাঁচ পূৰণ হৈ পেলাই পোন্ধৰ হৈছে গতিকে ইয়াত যদি পাঁচ পূৰণ হয় ইয়াতো কি পূৰণ কৰিম পাঁচ পূৰণ কৰিম দুই পাঁচ গুণ দহ গতিকে আমি এনেকুৱাবোৰ চোৱাত আমাক সেয়া সহায় কৰিব সমানুপাতৰ যিবোৰ এই যিবোৰ নিয়ম আছে এইবোৰ আমি জানি চলে সমানুপাতৰ অংকবোৰ কৰাত আমাক কি কৰিব সহায় কৰিব গতিকে আমি এইখিনি জনাওঁ চি নেক্সট আমি আৰু এটা প্ৰশ্ন লৈছোঁ আমাক কেতিয়াবা এনেকৈ দিব পাৰে বোলে টু ইজ টু থ্ৰী সমানুপাত হ'ব তলত কেইটামান অনুপাত দি দিব কোনটো তাৰ সমানুপাত আমি বাচিব লাগে এতিয়া টু ইজ টু থ্ৰী সমানুপাত হ'বলৈ হ'লে আমি যদি চাওঁ এতিয়া দুই আৰু আমি দুই আৰু তিনি যদি চাওঁ এইটো ছেভেন বাই ফ'ৰ্টিন আছে ছেভেন বাই ফ'ৰ্টিনৰ যদি অনুপাত লৈ যাওঁ কিমান হ'ব ছেভেনে ছেভেনে ওৱান টাইম চেভেনে ফ'ৰ্টিনৰ টু টাইপ মানে ওৱান ইজ টু টু হ'ব গতিকে এইটো নহয় ছিক্স ইজ টু নাইন আছে ছিক্স ছিক্স টু নাইন যদি উলিয়াও ছিক্স বাই নাইন যদি আমি চাওঁ কিমান হ'ব ছয়ক যাব তিনিৰে তিনিগুণ ছয় তিনি তিনিগুণ ন গতিকে এইটো কিমান হ'ব টু ইজ টু থ্ৰী গতিকে টু বাই থ্ৰী সমানুপাত হ'ব কোন ছিক্স ইজ টু নাইন ফ'ৰ ইজ টু ফাইভ ফিফটিনটো নহ'ব কাৰণ দুইটাই ইটো সিটো ভাৰ নাযায় গতিকে ফ'ৰ ইজ টু ফিফটিনে থাকিব গতিকে আমি ইয়াৰ পৰা এনচাৰ পাম গ'লে ছিক্স ছিক্স টু নাইন তেনেকৈ কৰি পেলাই আমি এনেকুৱা শৰ্ট কুৱেশ্যন থাকিলে আমি এনেকৈ চাব পাৰোঁ তাৰপিছত আমি এটা প্ৰশ্ন লৈছোঁ যে এ আৰু বিৰ বৰ্তমান বয়স পোন্ধৰ বছৰ আৰু পঁচিছ বছৰ এতিয়াৰ পৰা পঞ্চল্লিছ বছৰৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত হ'ব এনেকৈ আমাক চাৰিটা অপশ্যন দিব ইয়াত এটা কিবা এটা থাকিব অনুপাত ইয়াতে অনুপাত থাকিব ইয়াত এটা অনুপাত থাকিব ইয়াত অনুপাত থাকিব কোনটো অনুপাত আমি তাৰ পৰা শুদ্ধ উত্তৰটো বাচি পেলাই লিখিব লাগে মই অনুপাততে লিখি দিয়া নাই মইতো মনৰ পৰা লোৱা প্ৰশ্ন গতিকে কিমান হ'ব অনুপাতটো মই চোৱাও নাই এতিয়ালৈকে কৰি পেলাই চাই পেলাই আমি কিমান হয় ইয়াত চাম যিটো উত্তৰ ইয়াত উত্তৰটো নহয় দিয়াই থাকিব প্ৰশ্নটোত গতিকে সেই উত্তৰটো আমি কি কৰিলে হ'ব ৰাইট আমি টিক মাৰ্ক দিলে লাগিব কোনটো আমাৰ শুদ্ধ হয় গতিকে ইয়াৰ পৰা আমি চাওঁ ইয়াৰ বি বৰ্তমান বয়স পোন্ধৰ বছৰ আৰু পঁচিছ বছৰ দি আছে পঞ্চল্লিছ বছৰৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাতহে বিচাৰিছে গতিকে পোন্ধৰ আৰু পঁচিছৰ অনুপাত উলিয়া নহ'ব কিয় নহ'ব কাৰণ পোন্ধৰ আৰু পঁচিছটো বৰ্তমান বয়সে পঞ্চল্লিছ বছৰৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত উলিয়াব গৈছে গতিকে মই পোন্ধৰৰ লগত যদি পঞ্চল্লিছ যোগ কৰোঁ তেতিয়াৰ পৰা আমি কিমান ষাঠি গতিকে এইটো এই পঞ্চল্লিছ বছৰৰ পিছত এইৰ বয়স হ'ব এইটো ষাঠি বছৰ তাৰপিছত পঞ্চল্লিছ বছৰৰ পিছত আমাৰ বিৰ বয়স কিমান হ'ব এতিয়া তেওঁ হৈছে পঁচিছ আৰু পঞ্চল্লিছ বছৰ পিছত হ'লে এইটো হ'ব সত্তৰ গতিকে আমি গম পালোঁ যে পঞ্চল্লিছ বছৰৰ পিছত এজনৰ হ'ব ষাঠি বছৰ আৰু এজনৰ হ'ব কিমান সত্তৰ বছৰ দুইজনৰ দহজনৰ ইফাল সিফাল বয়সৰ গতিকে ইহঁতৰ যেতিয়া অনুপাত ল'ম অনুপাতটো কিমান হ'ব আমি এই পোন্ধৰ আৰু পঁচিছজন নলওঁ যিহেতু পঞ্চল্লিছ বছৰৰ পিছত কৈছে গতিকে আমি ষাঠি আৰু কাৰ সত্তৰৰ অনুপাত ল'ম গতিকে ষাঠি আৰু সত্তৰৰ অনুপাত আমি কেনেকৈ কৰিম ষাঠি আৰু সত্তৰৰ অনুপাত লিখিম ষাঠিটো ওপৰত লিখিম সত্তৰটো তলত লিখিম শূন্য শূন্য কেঞ্চেল গ'ল গতিকে হ'ব কিমান ছিক্স বাই ছেভেন আৰু কথা কাটি কৰিব নোৱাৰোঁ ছয় আৰু সাতক বাৰ সংখ্যা নাই গতিকে অনুপাত হ'ব ছিক্স ইচ্ছ টু ছেভেন গতিকে ইয়াত ক'ৰবাত ছিক্স ই টু ছেভেন থাকিব গতিকে এনচাৰটো হ'ব সেইটো আমি এনেকৈ এনেকুৱা কুৱেশ্যনবোৰ কৰিব লাগিব নেক্সট আমি আৰু এটা প্ৰশ্ন লৈছোঁ কেতিয়াবা আমাৰ এনেকুৱা প্ৰশ্ন দিয়ে যে ফাইভ হাণ্ড্ৰেড ইজ টু ফিফটিৰ লঘিষ্ঠ আকাৰ হ'ল ইয়াক আমি কি লঘিষ্ঠ আকাৰত প্ৰকাশ কৰিব লাগে অসিষ্ট অনুপাতটো উলিয়াব লাগে এতিয়া ফাইভ হাণ্ড্ৰেড বাই ফিফটি যদি আমি চাম ফাইভ হাণ্ড্ৰেড ইজ টু ফিফটি মানে কিমান ফাইভ হাণ্ড্ৰেড বাই কিমান ফিফটি আমি যদি ইয়াক যদি চাওঁ এতিয়া কি হ'ব শূন্য শূন্য কেনচেল যাব পাছে পঞ্চাছে কিবা যাব দহ বাৰ যাব পাছে পাছে কেইবা থাকিলে কিমান টেন বাই ওৱান গোটেই অনুপাতটো হ'ব কিমান টেন ইজ টু ওৱান ইয়াক আমি সৰু গ'ব নোৱাৰোঁ গোটেই উত্তৰ হ'ব এনেকুৱা ক'ৰবাত এনেকৈ নিপেলে ওৱান ইজ টু টেন উঠিব পাৰে এইটো বোলে এনেকে ওৱান ইজ টু টেন তেতিয়া কিন্তু ওৱান ইচ টু টেন নহ'ব কিমান হ'ব টেন ইন টু ওৱান কাৰণ ফাইভ হাণ্ড্ৰেডটো আগত কৈছে যিটো আগত কৈ তাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই আমি হ'ব যদি ফিফটি ইজ টু ফাইভ হাণ্ড্ৰেড কৰা হয় তেতিয়া এইটো হ'ব গতিকে আমি এই কুৱেশ্যনবোৰ এনেকৈ চাব লাগিব তাৰপিছত আমি যে পঢ়িছোঁ সমানুপাত সমানুপাতৰ আকৌ আমি দুটা ভাগ পাওঁ এটা কি হ'ব দুটা ভাগ আছে এটা হৈছে প্ৰত্যক্ষ সমানুপাত যিটো আমি ডাইৰেক্ট প্ৰপৰচন বুলি কওঁ আৰু এটা আছে ব্যস্ত আমি অসমীয়াত ক'লে ব্যস্ত সমানপাত বুলি কওঁ যিটো ইংৰাজীত কোৱা হয় ইনডাইৰেক্ট প্ৰপৰশ্যন গতিকে এটা হ'ব ব্যস্ত সমানুপাত আৰু এটা হ'ব কি প্ৰত্যক্ষ সমানপাত আমি এতিয়া ক'বলৈ ব্যস্ত বা বিপৰীত বিপৰীত সমানপাত বুলি কয় গতিকে প্ৰত্যক্ষ সমানুপাত আৰু ব্যস্ত সমানুপাত মানে কি প্ৰত্যক্ষ সমানপাত মই উদাহৰণৰ হোৱাত বুজিছোঁ যেতিয়া আমি সহজে বুজি পাম ধৰি ললোঁ এটা কলমৰ দাম পাঁচ টকা এটা কলমৰ দাম কিমান পাঁচ টকা আমাক যদি কয় সাতটা কলমৰ দাম কিমান সাতটা কলমৰ দাম কিমান তেতিয়া আমি কি কৰিম এটা কলমৰ দাম যদি পাঁচ টকা হয় তেতিয়া সাতটা কলমৰ দাম কি হ'ব তাৰ দামটো বাঢ়িব কাৰণ কলমৰ সংখ্যা বঢ়াৰ লগে লগে দামটো কি হ'ব বাঢ়ি যাব গতিকে সাত পাঁচ আমি কি কৰিম সাতটোৱে পাঁচটোৱে পোনগৈ বোলে সাত পাঁচগুণ পঁয়ত্ৰিছ আমি কি কৰিছোঁ দেখিছোঁ যে এটা বস্তু বঢ়াৰ লগে লগে আনটো বাঢ়িছে মানে এটা বঢ়াৰ লগে লগে আনটো বাঢ়িছে মানে কলমৰ সংখ্যা বাঢ়িছে এটা কলম লৈছিলে সেইটকা পাঁচ টকা হৈছিলে যেতিয়া কলমৰ সংখ্যাটো এটাৰ পৰা সাতটালৈ হ'ল কলমৰ সংখ্যা যেতিয়া বাঢ়ি গ'ল তাৰ দামটো কি হৈছে বাঢ়ি গৈছে গতিকে এনে ক্ষেত্ৰত এটা বাঢ়িলে আনটো যদি বাঢ়ি যায় তেতিয়া আমি তাক ক'ম প্ৰত্যক্ষ সমানুপাত আৰু ব্যস্ত সমানপাত কাক কয় এটা বাঢ়িলে আনটো কমেই তেনেকুৱা উদাহৰণ কি আছে মই ধৰি ললোঁ চাৰিটা কল আছে চাৰিটা কি আছে কল আছে তাক মই ভগাব লাগে প্ৰথম দুজন ল'ৰা আছিলে দুজন ল'ৰাৰ মাজত যেনিবা ভগাই দিব লাগে তেতিয়া চাৰিটা কলম চাৰিটা কল যেতিয়া দুজন মানুহৰ মাজত ভগাম তেতিয়া কেনেকৈ পৰিব দুটাকৈ পৰিব ইজনে দুটা সিজনে দুটা পাব চাৰিটা হ'ব গতিকে তেতিয়া কল ভাগত পৰিব কেটাকৈ দুটাকৈ মানুহ কেইজন মানুহ হৈছে দুজন তেতিয়া কল কেনেকৈ পৰিব দুটাকৈ পৰিব কিন্তু যদি এই দুজনৰ লগত যে আৰু কৰিব পৰা যেনিবা আহি পেলাই দুজন মানুহ আৰু দুজন আহি গ'ল তেতিয়া সেই চাৰিটাকো যেনিবা ভাগ কৰি দিব লাগে মানুহ কেইজন গ'ল দুজনৰ পৰা চাৰিজন হ'ল এতিয়া কলৰ সংখ্যা কি হ'ব প্ৰতিজনৰ ক্ষেত্ৰত পৰা কলৰ সংখ্যা কমি যাব কাৰণ প্ৰতিজন চাৰিটা মানুহক যদি চাৰিটা কল ভগাই দিয়ে তেতিয়া কেটাকৈ পাব এটাকেহে পাব ইয়াত কি হৈছে মানুহৰ সংখ্যাটো বাঢ়িছে দুজনৰ পৰা চাৰিজন হ'ল কিন্তু কল প্ৰতিজনে পোৱা কলৰ সংখ্যাটো কি হৈ গৈছে কমি গৈছে দুটাৰ পৰা এটা হৈছে গতিকে এনেকৈ ক্ষেত্ৰত এটা বাঢ়িলে যেতিয়া আনটো কমি যায় তেতিয়া আমি তাক কি বুলি ক'ম ব্যস্ত সমানুপাত বুলি কওঁ এতিয়া ইয়াৰ কাৰণে আমাৰ উলিওৱা কিছুমান ফৰ্মুলা আছে ফৰ্মুলাবোৰক আমি কেনেকৈ চাম মানে কি আমাক কিছুমান অংকবোধ যেতিয়া দিয়ে অংকবোধ কৰা ফৰ্মুলাটো কেনেকুৱা হয় প্ৰত্যক্ষ সমানুপাতৰ ক্ষেত্ৰত যেতিয়া চাওঁ তাৰ কাৰণে এটা ফৰ্মুলা হৈছে এক্স ওৱান বাই ৱাই ওৱান ইজোকেল টু এক্স টু বাই ৱাই টু আৰু ব্যস্ত সানুপাতৰ কাৰণে ফৰ্মুলা হৈছে এক্স ওৱান ইণ্টু ৱাই ওৱান ইজুকেল টু এক্স টু ইন টু ৱাই টু গতিকে ফৰ্মুলাটো কেনেকুৱা আমি মনত ৰাখিবলৈ একেবাৰে সহজ এক্স ওৱান বাই ৱাই ওৱান ইজুকেল টু এক্স টু বাই ৱাই টু ইয়াত যদি চাওঁ এক্স ওৱান ইন টু ৱাই ওৱান ইজুকেল টু এক্স টু ইন টু ৱাই টু মানে কেনেকৈ ধৰণে চাম প্ৰথম যিটো উদাহৰণ লৈছিলোঁ সেইটোকে লওঁ মই ধৰি ললোঁ এইফালে কলমৰ দাম কলমৰ দাম বা কলমৰ সংখ্যা বুলি ধৰিছোঁ ঠিক আছে কলমৰ সংখ্যা ধৰিলোঁ এইফালে ধৰিলোঁ মই তলত ধৰিলোঁ কলমৰ দাম কেনেকৈ উলিয়াব লগা হয় আমাক কেতিয়াবা দিব পাৰে তেনেকুৱা কুৱেশ্যন আমি ফৰ্মুলাৰ সহায়ত কৰিম মই এনেই বুজাবৰ কাৰণে এনেকৈ কৈছোঁ ফৰ্মুলাটো এইটো হ'ব ফৰ্মুলাটোৰ সহায়ত কেনেকৈনো পাম ঠিক আছে কলমৰ সংখ্যা মই প্ৰথম ধৰি লৈছিলোঁ কেইটা এটা আছিলে তেতিয়া কলমটোৰ দাম আছিলে কিমান পাঁচ টকা আৰু কলম যেতিয়া সাতটা হৈছিলে তেতিয়া আমাক যেনিবা দামটো উলিয়াবলৈ দিয়ে তেতিয়া আমি অনুপাতৰ সহায়ত যদি উলিয়াব লগা হয় তেনেকৈ কেতিয়া কেনেকৈ উলিয়াম এই যিটো আছে এই ঘৰটোক মই ধৰিম বুলি এক্স বুলি এইফালকেইটাক আৰু এইফালে ধৰিকেইটাক ধৰিম ৱাই বুলি গতিকে এইটো এক্স ওৱান প্ৰথম ঘৰত আছে এইটো হ'ব এক্স টু এইটো হ'ব ৱাই ওৱান এইটো হ'ব কি ৱাই টু ৱাই ঘৰ থকা এতিয়া এনেকৈ ৱাই ওৱান ৱাইটোকে যাব এক্সৰ ঘৰ থকা এতিয়া এক্স ওৱান এক্স টোকে যাব গতিকে এইটো কি হৈছে আমি জানো যে কলমৰ সংখ্যা বাঢ়িলে কলমৰ দামটোতো বাঢ়িব গতিকে আমি প্ৰত্যক্ষ সমান প্ৰত্যক্ষ সমানপাতৰ নিয়মত কৰিম আমি ফৰ্মত লিখিলোঁ এক্স ওৱান বাই ৱাই ওৱান ইজিকেল টু এক্স টু বাই ৱাই টু মানে কিমান পাম এক্স ওৱান মানে কিমান এক্স ওৱানৰ ভেলু হৈছে ওৱান গতিকে ইয়াত ওৱান আহিলে ৱাই ওৱান ৱাই ওৱান মানে আছে ফাইভ গতিকে ফাইভ বহিলে এক্স টু মানে কিমান ছেভেন আছে ছেভেন বহিলে ৱাই টু ৱাইটো আমি উলিয়াব লাগে মানে সাতটা হ'লে কলমৰ নাম কিমান হ'ব গতিকে এই ৱাইটো ভেল্যুৰে ৱাই টু ইন টু ওৱান ৱাই টু হ'ব ব্ৰজপূণ কৰিলে পাঁচ সাত গুণ কিমান পঁয়ত্ৰিছ গতিকে এটা কলমত যদি সাত টকা হয় পাঁচটা কলমত কিমান হ'ব ই যে পালোঁ পঁয়ত্ৰিছ পঁয়ত্ৰিছ টকা গতিকে আমি এই ফৰ্মুলটো সহায়ত আমি প্ৰত্যক্ষ সময়পাতৰ অংক কৰিব পাৰোঁ ব্যস্ত সমানুপাতৰ আমি কেনেকৈ কৰিম এইটো প্ৰত্যক্ষ অনুপাত হ'ল আমি এতিয়া ব্যস্ত অনুপাতত ধৰিম ব্যস্ত অনুপাতত যদি আমি আমি যিটো উদাহৰণ দিছোঁ সেইটোকে চাম বোলে এইফালে কি আছিলে মানুহৰ সংখ্যা কে লওঁ প্ৰথম বোলে মানুহৰ সংখ্যা ঠিক আছে মানুহৰ সংখ্যা ধৰিলোঁ আৰু এইফালে প্ৰতিজনে পোৱা কলৰ সংখ্যা প্ৰতিজনে পোৱা কলৰ সংখ্যা মানে অথনি যিটো দেখাইছিলোঁ মই তেনেকৈ গতিকে মই ধৰিলোঁ প্ৰথম মানুহ কেইজন আছিলে দুজন আছিলে তেতিয়া দুজন থাকোঁতে কল কেইটাকে পৰিছিলে প্ৰতিজনে কেইটাকে কল পাইছিলে দুটাকৈ ট'টেল কল চাৰিটা আছিলে তাৰপিছত যেতিয়া মানুহৰ সংখ্যা বাঢ়ি গ'ল চাৰিজন হ'ল তেতিয়া মই ধৰিলোঁ কল কেইটাকৈ পাব উলিয়াব লাগে কি কৈছোঁ মানুহৰ সংখ্যা দুজন আছিলে তেতিয়া চাৰিটা কল ভাগ কৰিলে প্ৰতিজনে কেইটাকৈ পাব স্ম মুঠ কল চাৰিটা স্মুথ কল কিমান চাৰিটা গতিকে মানুহৰ সংখ্যা দুজন আছিলে কল প্ৰতিজনৰ ভাগত চাৰিটা কল ভাগ কৰিলে দুটাকৈ পৰিব আৰু মানুহৰ সংখ্যা যেতিয়া চাৰিজন হ'ল তেতিয়া কলটো কমি যাব পৰিমাণটো আমি মুখতে জানো এটাকৈ পৰিব চাৰিজনৰ মাজত চাৰিটাকাল ভগাইছে এটাকৈ পৰিব আমি যদি অংকৰ সহায় যদি মানে ফৰ্মুলাৰ সহায়ত যদি কওঁ তেতিয়া কেনেকৈ পাম মই সেইটো দেখাইছোঁ এতিয়া এইটো এক্স এইটো ৱাই বুলি ধৰিম ইয়াত এক্স ওৱান এক্স টু ইয়াত ৱাই ওৱান ৱাই টু বুলি ধৰিম এইকেইটা এক্স ওৱান এক্স টুকে যাব এতিয়া ৱাই ওৱান ৱাই টুকে যাব এতিয়া ইয়াৰ সহায়ত যেতিয়া মই কৰিম তেতিয়া কি হ'ব ফৰ্মলাটো যদি ব্যৱহাৰ কৰোঁ এক্স আমি জানো যে ব্যস্ত শৰ্ম বতৰ আহিলেতো গতিকে এক্স ওৱান ৱাইন জিকেলটো এক্স টু ৱাই টু সেই ফৰ্মলাটো ব্যৱহাৰ কৰিম এক্স ওৱান মানে টু ইণ্টু ওৱাই ওৱান ওৱাই মানে ও এক্স টু এক্স টু মানে কিমান ফ'ৰ ইন টু ৱাই টু ৱাই টুটো মই উলিয়াব লাগে ইয়াত যাৰে ভেলু উলিয়াব নিদিয়ক এই ফৰ্মলাটো কাৰণে আমি উলিয়াব পাৰিম তাৰপিছত টু ইন টু টু ফ'ৰ এইফালে ফ'ৰ ইন টু ৱাই টু হ'ল গতিকে ৱাই টুটো যদি মই এইফালে ৰাখি দিওঁ এই ফ'ৰটো এইফালে পূৰ্ণ আছে এইফালে কি হ'ব হৰণ হ'ব মানে চাৰি চাৰি হৰণ কৰিলে ওৱান গতিকে ৱাই টু মান হ'ব ওৱান গতিকে ইয়াত কল কেতিয়া কৰিব ইয়াত গতিকে আমি এনেধৰণে ব্যস্তসাদৰ অংক কৰিব পাৰিম এনেকৈ ধৰি মানে তালিকাখন যদি এনেকৈ বোলে কিবাখন তালিকাখন দি দিলে তেতিয়া আমি কিবা ওপৰত কিবা এটা তালিকা দিব তাৰ পৰা আমি প্ৰথম বুজি ল'ব লাগিব যে ব্যস্ত অনুপাত হ'বনে প্ৰত্যক্ষ অনুপাত হ'ব তাৰপিছত আমি এনেকৈ যিবোৰ ফিল আপ কৰিব দিয়ে তেতিয়া আমি সেইবোৰ তাৰ সহায়ত কি কৰিব পাৰিম ফিল আপ কৰিব পাৰিম বা এনেকৈ তালিকা নিদিলেও আমাক অংকটোৰ সহায়ত বাক্যটোৰ সহায়তো ক'ব পাৰে গতিকে আমি কৰিব লাগিব এনেধৰণে গতিকে আমি আজি ভিডিঅ'টো ইমানদৰে ৰাখিছোঁ এই বস্তুখিনি যদি আমি ভালদৰে চাওঁ প্ৰথম গোটেই যিখিনি গোটেইখিনি চালে ইয়াৰ পৰা আমি নিশ্চয় অনুপাত আৰু সমানৱপাতৰ প্ৰশ্ন উত্তৰখিনি কৰিব পাৰিম ভিডিঅ'টো ইমানতে আহিছোঁ ধন্যবাদ